বাক্সাৰ শালবাৰীৰ এগৰাকী কণমানিৰ অসাধাৰণ প্ৰতিভা। জেচিবিৰ পৰা দিয়াচলাইৰ কাঠিৰ অট্টালিকালৈ, বিজুলী ভৱনৰ পৰা টৰ্চ, ৰেডিঅ', অন্যান্য সামগ্ৰীলৈ কণমানিৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিভিন্ন সামগ্ৰী। নৱম শ্ৰেণীত অধ্যয়নৰত শালবাৰীৰ আনন্দ বজাৰৰ অতি দুখীয়া পৰিয়ালৰ এই সন্তানটিৰ নাম বিতোপন তালুকদাৰ। এই বয়সতেই কণমানি বিতোপনে কাৰো সহায় নোলোৱাকৈ নিজ হাতেৰেই সাজি উলিয়াইছে বিভিন্ন সামগ্ৰী। জেচিবিৰ পৰা দিয়াচলাইৰ কাঠিৰে নিৰ্মিত অট্টালিকা, বিজুলী ভৱন, মোবাইল ফোনৰ বেয়া বেটেৰীৰে জ্বলাব পৰা টৰ্চ, ৰেডিঅ' আৰু চাৰিচকীয়া সৰু বাহনকে ধৰি বহুকেইবিধ সামগ্ৰী নিৰ্মাণ কৰি উলিয়াইছে বিতোপনে। আনন্দ বজাৰৰ মাজমজিয়াত এটি সৰু জুপুৰি সদৃশ বাসগৃহত বাস কৰা বিতোপনে এপদৰ পিছত আন এপদ বিজ্ঞানৰ লগত জড়িত সামগ্ৰী নিৰ্মাণ কৰি উলিয়াইছে। বিতোপনৰ প্ৰতিটো কামতেই জড়িত থাকে তেওঁৰ কণমানি ভনীয়েকো। অতি দুখীয়া পৰিয়ালৰ সন্তান বিতোপনৰ নতুন ইচ্ছা, এইবাৰ তেওঁ সাজি উলিয়াব ড্ৰোন। মাটি খনন কৰা যন্ত্ৰ, বিল্ডিং ঘৰ, পিলপিলি, চাৰ্জ দিব পৰা ৰেডিঅ', টৰ্চ লাইট, ৰিচাৰ্জেবল টৰ্চ লাইট আৰু বহুতো সামগ্ৰী আৰু বহুতো বস্তু বনোৱাৰ ইচ্ছা আছে, কিন্তু টকা পইচাৰ অভাৱত সিমান মানে যিখিনি সামগ্ৰী প্ৰয়োজন হয় সেইখিনি সামগ্ৰী কিনিব পৰা নাই। বিতোপনৰ পিতৃ এগৰাকী ব্যৱসায়ী আৰু মাতৃ স্থানীয় এখন ভেঞ্চাৰ স্কুলৰ শিক্ষয়িত্ৰী। বিতোপনৰ এনে অসাধাৰণ কাৰ্য দেখি এতিয়া আনন্দিত মাতৃও। যথেষ্টখিনি তাত ডেভেলপ হৈছে আৰু মাক হিচাপে মই ক'ব খুজিছোঁ যে তেওঁৰ ভৱিষ্যত যাতে উজ্জ্বল হয়। সি বহুত বস্তু তাৰমানে আমি দিব পৰা নাই। সি যিখিনি বস্তু বনাব খোজে বা পঢ়িব খোজে, মই কেনেকৈ তাক আগুৱাই নিব পাৰোঁ, সেইটো হৈছে বৰ চিন্তনীয় বিষয়। আৰ্থিক ক্ষেত্ৰত অতিকে জুৰুলাভাৱেই মন থাকিও মাজে মাজে থমকি ৰ'বলগীয়া হয় কণমানি বিতোপন। প্ৰবল ইচ্ছা শক্তি, মনোবল থকা বিতোপনক কোনোৱে যদি অকণমান সহায় কৰে, সাহস দিয়ে, তেন্তে তেওঁ এপদৰ পিছত আন এপদ নতুন সামগ্ৰী নিৰ্মাণ কৰিব পাৰিব অসাধাৰণ চিন্তাধাৰাৰে। সঁচাকৈয়ে কণমানি বিতোপন প্ৰশংসাৰ যোগ্য। শালবাৰীৰ পৰা শিৱেন ডেকা, নিউজ লাইভ।